এই মুহূৰ্তত সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ। পুনৰ আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত স্কুল কলেজ খোলাৰ বাবে এইবাৰ প্ৰতিবাদ। কেতিয়া খুলিব প্ৰকৃততে স্কুল কলেজ, ইয়াৰ খবৰ লগতে কলেজ এডমিশ্যনৰ বিশেষ পৰীক্ষাৰ খবৰ। তদুপৰি ছাত্ৰ-ছাত্ৰীসকললৈ আহিছে সুখবৰ। প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰিছে এই সুখবৰ, সবিশেষ আপোনালোকক জনাব বিচাৰিছো। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱীয়ে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো। প্ৰথমে জনাব বিচাৰিছো স্কুল কলেজ খোলাৰ সম্পৰ্কত আহিছে গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ স্কুল কলেজ খোলাৰ বাবে ছাত্ৰ-ছাত্ৰীৰ প্ৰতিবাদ। গ্ৰাম্যাঞ্চলত একাংশ দৰিদ্ৰ ছাত্ৰ-ছাত্ৰীয়ে মোবাইলৰ বাবদ অনলাইন শিক্ষা গ্ৰহণ পদ্ধতিৰ পৰা বিৰত থাকিব লগা হৈছে আৰু ইয়াৰ বাবে ৰাজপথলৈ ওলাই আহিছে কণ কণ ছাত্ৰ-ছাত্ৰীসকল। ইপিনে শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে ঘোষণা কৰে যে 1 ছেপ্টেম্বৰৰ পৰা ৰাজ্যৰ স্কুল কলেজসমূহ খোলা হ'ব, কিন্তু প্ৰথম অৱস্থাত 9ম, 10ম আৰু 11ম, 12ম বাবে খোলা হ'ব এই শ্ৰেণীসমূহ। ইপিনে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ক্লাছ আৰম্ভ কৰাৰ বাবে নিজাববীয়াকৈ ল'ব পাৰিব সিদ্ধান্ত। এইবাৰ জনাব বিচাৰিছো আন এটা বিগ ব্ৰেকিং নিউজ, অতি সুখবৰ। প্ৰধানমন্ত্ৰী মোদীয়ে দিলে সুখবৰ। এতিয়াৰ পৰা যিসকল ছাত্ৰীয়ে সেনাত যোগদান কৰি বা সামৰিক বিষয়া হিচাপে দেশৰ সেৱা কৰিব বিচাৰে তেওঁলোকে এতিয়া নামভৰ্তি কৰিবলৈ সক্ষম হ'ব সামৰিক বিদ্যালয়সমূহত। ইপিনে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিৰ বাবে দৰ্পণ পৰ্টেলৰ জৰিয়তে 16 আগষ্টৰ পৰা আৰম্ভ হ'ব। গতিকে উচ্চতৰ মাধ্যমিকৰ সকলো ছাত্ৰ ছাত্ৰীয়ে দৰ্পণৰ জৰিয়তে কৰিব লাগিব আবেদন। ইপিনে বিশেষ পৰীক্ষাৰ বাবেও আবেদন প্ৰক্ৰিয়া চলি আছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমানলৈকে আবেদন কৰা নাই 18 আগষ্টৰ ভিতৰত আবেদন কৰিব পাৰিব।